নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটি ভিডিঅ'লৈ। আৰু বৰ্তমান সময়ত যিহেতু অসম পুলিচৰ নতুনকৈ মুকলি হোৱা ৫,৫৬১টা পদৰ এপ্লাই চলি আছে আৰু এই অনলাইন এপ্লাইটো আপোনালোকে নিজৰ মোবাইলতে কেনেকৈ কৰিব এইটো ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম। লগতে যিখিনি ডকুমেণ্টছ আপোনালোকক আপলোড কৰিবলৈ দিয়া হৈছে সেই ডকুমেণ্টছখিনি আপোনালোকে নিজৰ মোবাইলতে কেনেকৈ PDF বনাব গোটেইখিনি প্ৰক্ৰিয়া মই আপোনালোকক দেখুৱাম। ভিডিঅ'টো মাত্ৰ আপোনালোকে শেষলৈকে চাব আৰু এতিয়ালৈকে যদি আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু এইটো হৈছে অসম আৰক্ষী নিযুক্তি বৰ্ডৰ অফিচিয়েল ৱেবছাইট আৰু ইয়াৰে তলত আপোনালোকে যিটো এপ্লাই হিয়াৰ অপশ্যন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে এই পেজটো দেখিবলৈ আৰু ইয়াৰে তলত আপোনালোকে এপ্লাই অনলাইন অপশ্যন এটা দেখিবলৈ পাইছে নিশ্চয়। ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত নেক্সট এখন পেজ দেখিবলৈ পাব আৰু ইয়াতে আপোনালোকে দুটা ষ্টেপ দেখিবলৈ পাইছে। যদিহে আপোনালোকে বৰ্তমান সময়ত ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট কৰিছে তেতিয়াহ'লে আপোনালোকে লগইন কৰক আৰু যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট কৰা নাই তেতিয়াহ'লে ইয়াতে যিটো ৰেজিষ্টাৰ নাও অপশ্যন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে এই পেজটো দেখিবলৈ পাব আৰু ইয়াতে আপোনালোকৰ মিষ্টাৰ চিৰি যি দিব খোজে এইটো আপোনালোকে ইউজ কৰক। মই চিৰি দিলোঁ। তাৰপিছত ফাৰ্ষ্ট নেমটো আপোনালোকে ইয়াতে বহাই দিব। নেক্সট যদি মিডিল নেম আছে ইয়াতে বহাব। নেক্সট লাষ্ট নেমটো বহাই দিব। তাৰপিছত দেউতাৰ নামটো বহাব। মাদাৰ্ছ নেম বহাই দিব। ফোন নাম্বাৰ এটা ইয়াতে বহাই দিব, যিটো নাম্বাৰ বৰ্তমান আপোনালোকে চলাই আছে বা ব্যৱহাৰ কৰি আছে সেই নাম্বাৰটো আপোনালোকে ইয়াতে বহাওক। আৰু যদি আপোনালোকৰ হাতত এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট আছে সেই নাম্বাৰটো ইয়াতে বহাই দিব, কিন্তু এইটো মেণ্ডেটৰী নহয়। নেক্সট আপোনালোকৰ হায়েষ্ট কোৱালিফিকেশ্যনটো ইয়াৰে পৰা আপোনালোকে চিলেক্ট কৰিব লাগিব। ডিষ্ট্ৰিক্টখন আপোনালোকে চিলেক্ট কৰক। কাষ্টটো আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰিব। জেণ্ডাৰটো চিলেক্ট কৰিব। নেক্সট আপোনালোকৰ যিটো ডেট অফ বাৰ্থ হয় সেই ডেট অফ বাৰ্থটো আপোনালোকে কেলেণ্ডাৰখনৰ পৰা আপোনালোকে চিলেক্ট কৰিব লাগিব। প্ৰথমতে আপোনালোকে চনটো চিলেক্ট কৰক। নেক্সট আপোনালোকৰ মাহটো, তাৰপিছত আপোনালোকে তাৰিখটো চিলেক্ট কৰি ইয়াতে যিটো প্লিজ চেক এণ্ড কনফাৰ্ম ইউৰ ডিটেইলছ বিফৰ ৰেজিষ্ট্ৰেশ্যন ইয়াতে আপোনালোকে টিক মাৰ্ক লগাই দিব। লগাই দিয়াৰ পিছত আপোনালোকে ইয়াতে যিটো ৰেজিষ্টাৰ অপশ্যন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰিব। ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট ID এটা জেনেৰেট হৈ যাব আৰু ইতিমধ্যে মোৰ ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হৈ গ'ল। ইয়াতে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ভেৰিফাইড বুলি আহি গৈছে। প্ৰফাইল হেজ বিন ৰেজিষ্টাৰ্ড ছাকচেছফুলি উইথ আছাম পুলিচ ৰিক্ৰুইটমেণ্ট ID আৰু এইটো হৈছে মোৰ ID আৰু এই IDটো আপোনালোকে কপি কৰিব পাৰে। নেক্সট আপোনালোকে এতিয়া লগইন কৰিব লাগিব এপ্লাই কৰাৰ কাৰণে। আৰু ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হৈ যোৱাৰ পিছত ইয়াতে যিটো আপোনালোকে লগইন অপশ্যন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে এই পেজটো দেখিবলৈ পাব আৰু যিটো আপোনালোকৰ হাতত বৰ্তমান সময়ত ৰেজিষ্ট্ৰেশ্যন ID আছে বা ৰিক্ৰুইটমেণ্ট ID আছে সেই IDটো আপোনালোকে ইয়াতে বহাব পাৰে, নাইবা আপোনালোকে যিটো মোবাইল নাম্বাৰ ব্যৱহাৰ কৰিছিলে ৰেজিষ্টাৰ কৰাৰ সময়ত সেই নাম্বাৰটো আপোনালোকে ইয়াতে বহাই দিব। নেক্সট আপোনালোকৰ ডেট অফ বাৰ্থটো ইয়াতে বহাব। বহাই কিনে ইয়াতে যিটো লগইন অপশ্যন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰি দিব। লগইনত ক্লিক কৰাৰ পিছত আপোনালোকৰ ড্যাশবৰ্ডটো আপোনালোকে দেখিবলৈ পাব। ইয়াতে আপোনালোকৰ নামটো দেখিবলৈ পাব, কোৱালিফিকেশ্যন, ডেট অফ বাৰ্থ, ফোন নাম্বাৰ, কাষ্টটো আপোনালোকে দেখিবলৈ পাব, জেণ্ডাৰ দেখিবলৈ পাব। এতিয়া আপোনালোকে যিটো পোষ্টত এপ্লাই কৰিম বুলি ভাবি আছে সেই এপ্লাই ইয়াতে যিটো লিংক আছে সেই এপ্লাই লিংকত আপোনালোকে ক্লিক কৰিব লাগিব। মই বৰ্তমান আপোনালোকক অসম পুলিচৰ যিখিনি AB UB কনষ্টেবলৰ পোষ্ট ওলাইছিলে সেই পোষ্টখিনিৰ কাৰণে আপোনালোকে কেনেকৈ এপ্লাই কৰিব মই আপোনালোকক দেখুৱাই দিছোঁ। ইয়াতে আপোনালোকে লিংকটো দেখিবলৈ পাব। ইয়াতে যিখিনিত কাৰণে আপোনালোকে কোৱালিফাইড হয় সেইটো ইয়াতে আপোনালোকে দেখিবলৈ পাব। এইকেইটা পোষ্টত মই এপ্লাই কৰিব নোৱাৰোঁ যিহেতু মোৰ গ্ৰেজুৱেশ্যনটো কমপ্লিট হোৱা নাই। ইয়াৰ কাৰণে ইয়াতে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে নট এপ্লিকেবল। আৰু ইয়াতে আপোনালোকে যিটো দেখিছে ৰিক্ৰুইটমেণ্ট অফ 1645টা আপোনালোকৰ কনষ্টেবল UBৰ পোষ্ট আছিলে আৰু 2300 আছিলে আপোনালোকৰ কনষ্টেবল ABৰ পোষ্ট। আৰু ইয়াতে যিটো আপোনালোকে এপ্লাই অপশ্যন দেখিছে ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত নেক্সট এই পেজখন আপোনালোকে দেখিবলৈ পাব আৰু আপোনালোকক সোধা হৈছে আপোনালোকৰ হাতত NCC চাৰ্টিফিকেট আছে নেকি। যদি আছে ইয়েছ কৰিব, যিহেতু মোৰ নাই ন' কৰিছোঁ। স্পৰ্টছ চাৰ্টিফিকেট আছে নেকি, যদি আছে ইয়েছ কৰক, নাই ন'। নেক্সট টি গাৰ্ডেন এৰিয়াৰ হয় নেকি, যদি হয় ইয়েছ কৰিব, নহয় যিহেতু ন'। নেক্সট আপোনালোকে NDFB এক্স ছাৰ্ভিচমেন হয় নেকি, যদি হয় ইয়েছ, যিহেতু ন'। নেক্সট হোমগাৰ্ড আছেনে নাই সুধিছে, নাই ন'। VDP আছে নেকি, যদি আছে ইয়েছ, যদি নাই ন'। SPO আছে নেকি, আছে যদি ইয়েছ, নাই যদি ন'। নেক্সট আপোনালোকে ইয়াতে 7 প্ৰচেছ অপশ্যনত ক্লিক কৰক। ক্লিক কৰাৰ পিছত এই পেজটো দেখিবলৈ পাব আৰু ইয়াতে আপোনালোকৰ যিখিনি পোষ্ট মানে তলত দিয়া পোষ্টকেইটা আপোনালোকে চিলেক্ট কৰক যিকেইটা পোষ্টৰ কাৰণে আপোনালোকে ইলিজিবল হয়। মই প্ৰথম দিছোঁ কনষ্টেবল AB, নেক্সট দিছোঁ কনষ্টেবল UB, তাৰপিছত দিছোঁ কনষ্টেবল APRO আৰু মোৰ তিনিওটা পোষ্ট প্ৰিফাৰেঞ্চ দিয়া হৈ গৈছে। নেক্সট ইয়াতে যিটো অপশ্যন দেখিছে 7 প্ৰচিড ইয়াতে আপোনালোকে ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপোনালোকৰ ডকুমেণ্টছবিলাক আপলোড কৰিব লাগিব।
প্ৰথমতে আপোনালোকে কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগিব আৰু অনলাইনত যিখন কাষ্ট চাৰ্টিফিকেট বনাইছে সেইখনো আপোনালোকে আপলোড কৰিব পাৰে আৰু বৰ্তমান হাতত আপোনালোকৰ যিখন আগৰ কাষ্ট চাৰ্টিফিকেট আছিলে সেইখনো আপোনালোকে আপলোড কৰিব পাৰে কোনো টেনশ্যন নাই ইয়াতে নেক্সট ইয়াতে PRC আপলোড কৰিবলৈ কোৱা হৈছে কিন্তু এইটো মেণ্ডেটৰী নহয় যিটো মেণ্ডেটৰী হয় সেইটো কিন্তু আপোনালোকে আপলোড কৰিব লাগিব নেক্সট এজ প্ৰুফ ইয়াৰ কাৰণে আপোনালোকে এডমিটখন আপলোড কৰক HSLC নেক্সট যদি আপোনালোকৰ হাতত এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট আছে আপোনালোকে আপলোড কৰিব পাৰে কিন্তু এইটো মেণ্ডেটৰী নহয় তাৰপিছত আপোনালোকে এক কপি ফটো আপলোড কৰিব লাগিব নেক্সট এটা সিগনেচাৰ এতিয়া কেনেকৈ আপলোড কৰিব আৰু কেনেকৈ আপোনালোকে এই ফটো বা সিগনেচাৰটো বনাব মই আপোনালোকক দেখুৱাই দিছোঁ ফটো আৰু সিগনেচাৰটো বনাবৰ কাৰণে আপোনালোকে প্লে ষ্টৰত যাব আৰু প্লে ষ্টৰৰ পৰা ফটো এণ্ড পিকচাৰ ৰিচাইজাৰ বুলি এটা এপ্লিকেশ্যন পাব এইটো আপোনালোকে ডাউনলোড কৰিব ডাউনলোড কৰি ইনষ্টল কৰাৰ পিছত ইয়াতে আপোনালোকে যিটো সিলেক্ট ফটো অপশ্যন দেখিবলৈ পাইছে ইয়াতে যাব ইয়াতে গৈ কিনে আপোনালোকে যিকোনো ফটো এটা সিলেক্ট কৰিব মই ধৰক এইটো ফটো সিলেক্ট কৰিছোঁ সিলেক্ট কৰাৰ পিছত যেহেতু আমাক এই ফটোটো 100 কেবিৰ ভিতৰত বনাবলৈ দিয়া হৈছে যদি আপোনালোকৰ ক্ৰপ কৰিব লগা আছে এইটো আপোনালোকে ক্ৰপ কৰক ক্ৰপ কৰি কিনে আপোনালোকে ইয়াতে ক্ৰপত ক্লিক কৰিব ক্লিক কৰাৰ পিছত যদি আপোনালোকে সাইজটো 100 কেবিৰ ভিতৰত বনাব বিচাৰে ৰিসাইজ যিটো অপশ্যন দেখিছে ইয়াতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত এইটো আপোনালোকে ওপৰলৈ স্ক্ৰল কৰিব আৰু তলত নিশ্চয় আপোনালোকে দেখিবলৈ পাইছে ফাইল সাইজ 100 কেবি ইয়াতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ 100 কেবিৰ ভিতৰত এই ফটোটো গ্যালাৰীত সেভ হৈ যাব নিশ্চয় আপোনালোকে গম পালে ফটো আৰু সিগনেচাৰটো আপোনালোকে এই এপ্লিকেশ্যনটোৰ জৰিয়তে বনাব পাৰিব নেক্সট আপোনালোকক যিখিনি ডকুমেন্টছ বনাবলৈ দিয়া হৈছে 200 কেবিৰ ভিতৰত এইটো আপোনালোকে কেনেকৈ বনাব মই আপোনালোকক দেখুৱাই দিছোঁ যেহেতু ডকুমেন্টছখিনি আমাক 200 কেবিৰ ভিতৰত PDF ফাইল বনাবলৈ দিয়া হৈছে আৰু ইয়াৰ কাৰণে আপোনালোকে প্লে ষ্টৰত যাব আৰু প্লে ষ্টৰৰ পৰা আপোনালোকে JPG টু PDF কনভাৰ্টাৰ বুলি এটা এপ্লিকেশ্যন পাব এই এপ্লিকেশ্যনটো আপোনালোকে ডাউনলোড কৰিব আৰু দুটা এপ্লিকেশ্যনৰে লিংক মই ভিডিঅ'ৰ ডেসক্ৰিপশ্যনত দি দিছোঁ তাৰ জৰিয়তে গৈ কিনে আপোনালোকে নিজৰ ডকুমেন্টছ বা নিজৰ ফটো আপোনালোকে বনাব পাৰিব ইয়াতে যিটো আপোনালোকে ফাইল অপশ্যন দেখিছে ইনষ্টল হোৱাৰ পিছত ইয়াতে যিটো ফাইল অপশ্যন দেখিবলৈ পাইছে ইয়াতে যাব গৈ কিনে যিকোনো ডকুমেন্টছ এখন আপোনালোকে সিলেক্ট কৰক সিলেক্ট কৰাৰ পিছত ইয়াতে ডান অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে পেজ সাইজটো ফিট ইমেজ থাকিবলৈ দিব এইটো পোৰ্ট্ৰেট থাকিবলৈ দিব আৰু ইয়াতে যিটো আপোনালোকে ইমেজ কম্প্ৰেহেনশন দেখিবলৈ পাইছে এইটো 10ত থাকিব দিব ইয়াতে কনভাৰ্ট টু PDFত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিখন ডকুমেন্টছ এইটো 200 কেবিৰ ভিতৰত আপোনালোকৰ PDF ফাইল হৈ যাব আৰু এইটো মোৰ মাৰ্কশ্বিটখন হৈ গ'ল মই আপোনালোকক দেখুৱাই দিছোঁ ইয়াতে ওপেন ফোল্ডাৰত গলো এই প্ৰায় 190 কেবিৰ ভিতৰত এইটো PDF ফাইল হৈ গৈছে আপোনালোকে নিশ্চয় গম পালে কেনেকৈ বনাব আৰু কেনেকৈ আপোনালোকে ডকুমেন্টছখিনি PDF বনাব বা কেনেকৈ আপোনালোকে ফটো বা সিগনেচাৰটো 100 কেবিৰ ভিতৰত বনাব মই আপোনালোকক গোটেইখিনি দেখুৱাই দিলোঁ তাৰ পিছত আপোনালোকে আপলোড কৰিব লাগিব আৰু ইয়াতে আপোনালোকে গৈ কিনে আপলোড কৰক মই গোটেইখিনি আপলোড কৰিলোঁ আপলোড কৰাৰ পিছত আপোনালোকৰ তলত পাৰ্সোনেল ডিটেইলছখিনি আপোনালোকে দেখিবলৈ পাব ইয়াতে আপোনালোকৰ নেশ্যনেলিটিটো সিলেক্ট কৰিব ৰিলিজিয়নটো সিলেক্ট কৰিব তাৰ পিছত আপোনালোকৰ পাৰ্মানেন্ট এড্ৰেছ আৰু যদি দুটা এড্ৰেছ সেম হয় তেতিয়াহলে ইয়াতে বহাই কিনে ইয়াতে সেম অপশ্যনত ক্লিক কৰিব ক্লিক কৰি ইয়াতে তলত যিটো আপোনালোকে সেভ এণ্ড প্ৰচিড অপশ্যন দেখিছে ইয়াতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এই পেজটো দেখিবলৈ পাব আৰু ইয়াতে আপোনালোকৰ বোৰ্ড মেট্ৰিকৰ বোৰ্ডটো সিলেক্ট কৰক সেবা তাৰ পিছত আপোনালোকৰ ৰোল নাম্বাৰটো ইয়াতে বহাব কিমান চনত আপোনালোকে পাস কৰিছে এইটো বহাই দিব পাৰ্সেন্টেজটো বহাব নেক্সট ইয়াতে গৈ কিনে আপোনালোকে যিখন মাৰ্কশ্বিট বনাই থৈছিলে 200 কেবিৰ ভিতৰত সেই মাৰ্কশ্বিটখন আপোনালোকে আপলোড কৰিব লাগিব আৰু আপলোড হোৱাৰ পিছত আপোনালোকে ইয়াতে যিটো ভিউ অপশ্যন দেখিছে ইয়াতে ক্লিক কৰি আপোনালোকে চাব পাৰে এইখন হৈছে মাৰ্কশ্বিট অকমান নেটটো স্লো আছে তাৰ ফলত এই মাৰ্কশ্বিটখন দেখুৱা নাই মানে লোডিং হৈ আছে আৰু এইখনে হৈছে মেট্ৰিকৰ মাৰ্কশ্বিটখন আপলোড হৈ গৈছে নেক্সট আপোনালোকৰ 12 পাছৰ সুধিছে বোৰ্ডটো আপোনালোকে সিলেক্ট কৰক সিলেক্ট কৰাৰ পিছত ষ্ট্ৰীমটো আপোনালোকে সিলেক্ট কৰিব নেক্সট কিমান চনত পাস কৰিছে পাৰ্সেন্টেজ কিমান পাইছে এটো সিলেক্ট কৰক তাৰ পিছত ইয়াতে গৈ কিনে আপোনালোকে আপলোড কৰক আৰু যদি আপোনালোকে চেঞ্জ কৰিব বিচাৰে তেতিয়াহলে ইয়াতে চেঞ্জ অপশ্যনত গৈ কিনে আকৌ চেঞ্জ কৰিব পাৰে গোটেইখিনি যদি আপোনালোকৰ শুদ্ধ হৈছে তেতিয়াহলে আপোনালোকে সেভ এণ্ড প্ৰিভিউ অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোক নেক্সট এই পেজটো দেখিবলৈ পাব আৰু ইয়াতে গোটেইখিনি ডিটেইলছ থাকিব আপোনালোকে যেনেকৈ ফিলআপ কৰিছে গোটেইখিনি ডিটেইলছ আপোনালোকে দেখিবলৈ পাব আৰু গোটেইখিনি আপোনালোকে ভাল ধৰণে চাই ল'ব ভুল হৈছে নেকি যদি আপোনালোকৰ ভুল হৈছে তেতিয়াহলে আপোনালোকে বেক গৈ কিনে আপোনালোকে সেইখিনি শুদ্ধ কৰিব পাৰে আৰু কি পোষ্টত মই বৰ্তমান এপ্লাই কৰিছো বা কি পোষ্টত মই প্ৰিফাৰেন্স দিছো আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ফাৰ্স্ট প্ৰিফাৰেন্স কনষ্টেবল এবি দিয়া হৈছে সেকেন্ড প্ৰিফাৰেন্স ইউবি দিয়া হৈছে আৰু থাৰ্ড প্ৰিফাৰেন্স ইউবি এপিআৰত দিয়া হৈছে নেক্সট আপোনালোকে গোটেইখিনি যদি শুদ্ধ হৈছে আৰু যদি আপোনালোকৰ ডকুমেন্টছখিনি যদি আপোনালোকে আকৌ চাব বিচাৰে তেতিয়াহলে ইয়াতে যেটো ভিউ অপশ্যন দেখিবলৈ পাইছে ইয়াতে ক্লিক কৰি আপোনালোকে চাব পাৰিব নেক্সট তলত যেটো আপোনালোকে অপশ্যন দেখিবলৈ পাইছে কনফাৰ্ম ইয়াতে আপোনালোকে ক্লিক কৰিব
ক্লিক কৰাৰ পিছত ইয়াতে এটা এলাৰ্ট আহিছে প্লিজ চেক এণ্ড কনফাৰ্ম ইউৰ ডিটেইলছ বিফৰ ৰেজিষ্ট্ৰেশ্যন ডাটা ওৱান ছাবমিটেড কেন নট বি চেঞ্জ। যদিহে আপোনালোকে ভুলকৈ এবাৰ কনফাৰ্ম বা ছাবমিট কৰি দিয়ে তেতিয়াহ'লে আপোনালোকে শুদ্ধ কৰিব নোৱাৰে। এইটো ছাবমিট কৰাৰ আগতে আপোনালোকে এবাৰ চাই ল'ব। মোৰ যিহেতু গোটেইখিনি শুদ্ধ আছে ইয়াতে মই অ'কে কৰি দিলোঁ। অ'কে কৰাৰ লগে লগে ইউ হেভ ছাকচেছফুলি এপ্লাইড, অলৰেডি মোৰ এপ্লাই হৈ গ'ল। মই বৰ্তমান দুটা পোষ্টত এপ্লাই কৰিলোঁ। এটা হৈছে কনষ্টেবল আছাম কামাণ্ডো বেটেলিয়ন, ইয়াতে 164টা পোষ্ট আছিলে আৰু অসম পুলিচৰ যিখিনি AB আৰু UB পোষ্ট ওলাইছিলে ইয়াতে মই এপ্লাই কৰিলোঁ। আৰু যিখন আপোনালোকৰ একনলেজমেণ্ট ফৰ্ম সেইখন যদি আপোনালোকে ডাউনলোড কৰিব বিচাৰে ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ একনলেজমেণ্ট ফৰ্মখন ডাউনলোড হৈ যাব। আৰু ফাইনেলি মোৰ মোবাইলতে গোটেইখিনি এপ্লাই হৈ গ'ল। কেনেকৈ মই ডকুমেণ্টছখিনি বনালোঁ বা কেনেকৈ ফটো আৰু ছিগনেচাৰ বনালোঁ গোটেইখিনি মই আপোনালোকক দেখুৱাই দিছোঁ। লগতে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া হৈছে। আৰু যদিহে আপোনালোকে এতিয়াও আমাৰ টেলিগ্ৰাম চেনেলত জইন হোৱা নাই তেতিয়াহ'লে জইন হ'ব। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া হৈছে। আৰু আজিৰ ভিডিঅ'টোত ইমানখিনি আছিলে। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব আৰু লগতে যিখিনি ইনফৰ্মেশ্যন মই আপোনালোকক A to Z জনাইছোঁ যদি মোৰ জনাই দিয়াত কিবা ভুল হৈছে তেতিয়াহ'লে আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'ৰ আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আজিলৈ জয় আই অসম।